আহি গল অসম চৰকাৰৰ নতুন নিযুক্তি বন্ধু বান্ধৱীসকল জল জীৱন মিছনত চাকৰি মুকলি কৰা হৈছে পদৰ নাম চাব গ'লে সহকাৰীৰ পদ যিসকলে ইয়াতে টুৱেল্ভ পাছ কৰিছে অৰ্থাৎ যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে এইসমূহ প'ষ্টত এপ্লাই কৰিব পাৰিব আঠাইছ ডিচেম্বৰ দুহেজাৰ একৈছত আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব তো আপোনালোকে পৰীক্ষা ক'ত দিব যাব লাগিব কি কি ডকুমেণ্টছ লৈ যাব লাগিব সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিয়া হ'ব ভিডিঅ'টো অকণো আপোনালোকে স্কিপ নকৰি শেষলৈকে চাই থাকিব ত' নমস্কাৰ বন্ধু বান্ধৱীসকল মই কুলজিত আৰু আপোনালোকক সকলোকে আকৌ স্বাগতম জনাইছোঁ সহায়ক অসম ইউটিউব চেনেলটিলৈ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত যিটো লিংক আছে সেই লিংকত ক্লিক কৰাৰ পিছত আপোনালোকে সম্পূৰ্ণ ডিটেইলছখিনি চাব পাৰিব প্ৰথম যিটো প'ষ্ট মুকলি কৰা হৈছে ইয়াৰ বাবে অকণমান হাই কোৱালিফিকেশ্যন বিচৰা হৈছে ত' যদিহে আপোনালোকৰ হাই কোৱালিফিকেশ্যন আছে আপোনালোকে ইয়াতে চাই ল'ব মই দুই নম্বৰ পোষ্টটো উল্লেখ কৰি দিছোঁ দুই নম্বৰ প'ষ্টটোৰ নাম হৈছে লেবৰেটেৰী এচিষ্টেণ্ট ইয়াতে নঙৰ প'চ আছে দুটা প'ষ্ট আছে মাহিলী দৰমহা চাব গ'লে পোন্ধৰ হাজাৰ টকা প্ৰতি মাহে আপোনালোকক প্ৰদান কৰিব এডুকেশ্যন কোৱালিফিকেশ্যন চাব গ'লে টুৱেলভ পাছ কৰা হ'ব লাগিব লগতে আপোনালোকে ছায়েন্সত পাছ কৰা হ'ব লাগিব তেতিয়াহে এই পষ্টটোৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব তলতে দিয়া আছে ইয়াৰে এপ্লাই প্ৰচেছখিনি এপ্লাই এতিয়া আপোনালোকে কেনেদৰে কৰিব ইয়াতে কোনো ধৰণৰ এপ্লাই কৰিব নালাগে বন্ধু বান্ধৱীসকল ইয়াৰে ইণ্টাৰভিউ লোৱা হ'ব এইটো এড্ৰেছত ইণ্টাৰভিউ লোৱা হ'ব আঠাইছ বাৰ দুহেজাৰ একৈছত টাইম দিয়া হৈছে ৰাতিপুৱা এঘাৰটাৰ পৰা আপোনালোকৰ আৰম্ভণি হ'ব আৰু এইটোৱে হৈছে এড্ৰেছটো দ্য ডেপুটি কমিশ্যনৰ কামৰূপ আমিনগাঁও গুৱাহাটী থাৰ্টি ওৱান এই এড্ৰেছটোত গৈ আপোনালোকে উপস্থিত হৈ ৱালক ইন ইণ্টাৰভিউ দিব লাগিব আৰু আপোনালোকে নিজৰ যিখিনি ডকুমেণ্টছ আছে জেৰেক্স কপিৰ লগতে আপোনালোকে অৰিজিনেল ডকুমেণ্টছখিনিও লৈ যাব লাগিব এপ্লিকেশ্যন ফৰ্মখনৰ লিংক ইয়াতে আপোনালোকে পাই যাব আৰু অফিচিয়েল এডভাৰটাইজমেণ্টখন আপোনালোকে চাই লৈহে এইসমূহ পষ্টত এপ্লাই কৰিব পাৰে নাইবা আপোনালোকে পৰীক্ষাত উপস্থিত হ'ব পাৰে ত' ভিডিঅ'টো এইখিনিয়ে আছিল বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টোত কিবা বুজি পোৱা নাই তেতিয়াহ'লে ভিডিঅ'টোৰ তলত আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব আৰু ইয়াতে আহি আপোনালোকে চাই ল'ব পাৰিব অসমত মুকলি হোৱা চাকৰিসমূহৰ বিষয়ে লগতে আপোনালোকে আমাৰ হোৱাটছআপ নাইবা টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'ব নতুন নতুন চাকৰি ইনফৰ্মেশ্যনবোৰ আগতীয়াকৈ পাবলৈ ত' আজিলৈ এৰিছোঁ পুনৰ লগ পাম আপোনালোকক এনেকুৱা এটা ভাল ভিডিঅ'ৰ সৈতে জয় আই অসম